মায়েৰে তোক দুখ নেদবি দে বাপা, আগসমত মায়েৰে তই বহুত কষ্ট খাচি। পথাৰত ৰোৱনী লগাবা যেথেন পইচা নাছিল, তোক গৰ্ভত লৈ মায়েৰে শাওন ভাদা মেহে ৰ'দত পেয়াক ৰবা গেছিল। তই জন্ম পাৱাৰ আগত আপা এটা পাবাক লাগি কেমান যি আশা কৰিছিল। আইচেনি বুঢ়ী আৰু নমুনে হেতি ফমলা হাতীক লাগি খোজকাঢ়ি কাঢ়ি গেছ ফকিৰত তাতেই গেছিল। মায়েৰেৰ গৰ্ভত তোৰ 6 মাহ হওঁতে বগলীয়া বাবাৰ মাজাৰত যাই ৰঙা চিন্নি দিছিল। আপা এটা পাবাক লাগিয়ে খোজেনে এটা আলি কোনো দিনেই খালী হাতে নিফিৰিছিল। তই জন্ম পাবাৰ দিনে মানুহটোৰ মুখখান কিবা চাবাই ভাল লগা হৈছিল। পৃথিৱীখানৰ সমস্ত সুখ মায়েৰে সিদিনাই পাৱা হান পাছিল। আপা এটা পাৱাৰ আনন্দত 3 দিনৰ দিনে ডাঙৰ আপীৰ হাতনে গাঁৱত তিৰিমখাক মাতি বিস্কুট চাহ হৈছিল। মায়েৰে তোক বেয়া নকৰিবি দেই বাপা, আগসমত মায়েৰে তুই বহুত কষ্ট খাছিল। তোৰ লগত মায়েৰে তুই কেমান যি টোপনি উজেগেৰে কৰিছিল। মহৰ দিনত তোক মহে কামুৰিব বুলি আধা ৰাতি উঠি উঠি ছাতি জ্বলাই মহৰীৰ তলত মহ মাৰি আছিল। তই যেথেন বিচনাত মুতছিলি, তোক ভাল জাগাখিনিত থৈ মায়েৰে তোৰ মূৰটোৰ ওপৰতেই ৰাতিটো পোহাৰ কৰিছিল। পুহ মাহে ঠাণ্ডাত তই ঠাণ্ডা পাবি বুলি মায়েৰে গোটেই ৰাতিটো তোক বুকুৰ মাজত ৰাখছিল। আগবাৰ যেথেন তোৰ জ্বৰ বসন্ত হৈছিল, 3 দিন 3 ৰাতি মায়েৰেৰ ভাত চাহ ভিতৰেই নাযোৱা হৈছিল। নামন গাটো গৰম হলিয়ে তোৰ মায়েৰে জনাবত তাপাই তাবিজ আনি দিছিল। মানুহৰ নজাৰ লাগব বুলি ৰাহিমাত তাপাই কেমান যি মুখচৰৰ পানী আনছিল। আকালৰ দিনতো তহাতক পেট ভৰে খুৱাই কত দীঘল দীঘল ৰাতি মায়েৰে লঘানেই পাৰ কৰিছিল। তই সৰু থাকাওঁতে মায়েৰে নিজেই নাখাই ভালৰ ভালখিনি তোক লাগি থৈছিল। কাষৰ মানুহে ভকা পিঠা অলপ খাবা দিলেও তোক লাগি নামত মেখলাৰ কোচত বান্ধি আনছিল। এতিয়াও বছৰৰ মূৰতো মায়েৰে তুই নতুন কাপোৰ একযোৰ নলাৱে। নতুন কাপোৰ পিন্ধি মই কতনো যাম, শেষনি পইচা দি চলটোক লগিয়া কিবা এক দি আনবি বুলি উল্টেই মোক বুজাৱে। চলটো ডাঙৰ হলি একদিন হলেও কুকুৰ মুখ দেখব বুলি ভাবিয়ে মায়েৰে তুই দুখকো দুখান নাভাবি কেমান যি ধৈৰ্য ধৰি জীৱনটো কটাইছি। বাপাৱে মই মৰি গেলি মায়েৰে তোক বেয়া নকৰিবি দে। মায়েৰে তোক দুখ দিলি মোৰ আত্মাটোই বহুত কষ্ট পাব।